মোবাইলৰ দ্বাৰা কেনেকৈ গ্ৰেড 3 আৰু গ্ৰেড 4 পদত এপ্লাই কৰিব পাৰিব আপোনালোকে সহজত দেখুৱাই দিম আজি। প্ৰথমতে আপোনালোকে মোবাইলত sevaonline.org আৰু assam.gov.in এই ৱেবছাইট দুটা ক্ৰম ব্ৰাউজাৰত চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত এই পেজটো খোল খাব। পেজটো খোল খোলাৰ পিছত তললৈ স্ক্ৰল কৰি আহি এইটো আপোনালোকে নেক্সট অপশ্যনটো পাব। নেক্সট অপশ্যনটো ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ এই পেজটো খোল খাব। পেজটো খোল খালে আপোনালোকে এপ্লিকেশ্যন ফৰ্ম এই অপশ্যনটোত ক্লিক কৰিব। য'ত আপোনালোকে ইফ নট ৰেজিষ্টাৰ্ড ক্লিক হিয়াৰ এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ এই পেজটোৰ লিংক ডেছক্ৰিপশ্যনত পাই যাব। তাৰ পৰা আপোনালোকে ডাইৰেক্ট কৰি ল'ব পাৰিব। তাৰপিছত আপোনালোকে এই পেজটো খোল খাব। খোল খোৱাৰ পিছত আপোনালোকে এইকেইটা বস্তু ফিল কৰিব লাগিব। প্ৰথমতে আপোনালোকৰ ইয়াত ফুল নেম দিব বুজিছে। তাৰপিছত ফাদাৰ নেম, মাদাৰ নেম, ডেট অফ বাৰ্থ আৰু আপোনালোকে ভেলিড ইমেইল আইডি এটা দিব লাগিব ইয়াত। তাৰপিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফ আছাম এই নাম্বাৰটো আপোনালোকে ইয়াত ফিল কৰিব লাগিব। তাৰপিছত আপোনাৰ মোবাইল নাম্বাৰটো বহাই দিব। চেণ্ড OTPত ক্লিক কৰিব। চেণ্ড OTP ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত OTP আহিব। তাৰপিছত OTPটো বহাই ভেৰিফাই OTP কৰিব। OTP কৰাৰ পিছত আপোনালোকে ছাবমিট অপশ্যনটো ক্লিক কৰি দিব। ৰেজিষ্ট্ৰেশ্যনত গোটেইখিনি ডাটা দিয়াৰ পিছত ছাবমিট অপশ্যন ক্লিক কৰাৰ পিছত আপোনালোকে এই পেজটো খোল খাব আৰু ইয়াত লিখা থাকিব ইয়ৰ ৰেজিষ্ট্ৰেশ্যন ইজ ছাকচেছফুল। নাও ইউ কেন এপ্লাই ফৰ এপ্লিকেশ্যন ফৰ্ম গ্ৰেড 3 আৰু গ্ৰেড 4 আৰু ইয়াত ক্লিক হিয়াৰ কৰি গ্ৰেড 3 কাৰণে এপ্লাই কৰিব পাৰিব আৰু ইয়াত ক্লিক কৰি গ্ৰেড 4 কাৰণে এপ্লাই কৰিব পাৰিব। আৰু যদি নোৱাৰে ইয়াত তেতিয়াহ'লে আপোনাৰ লগ ইন অপশ্যন বা এপ্লিকেশ্যন ফৰ্ম এই অপশ্যনটোত ক্লিক কৰি এমপ্লয়মেণ্ট এক্সচেঞ্জৰ নাম্বাৰটো দিব ইয়াত আৰু আপোনালোকৰ মোবাইল নাম্বাৰটো বহাই দিব। তাৰপিছত ক্লিক কৰাৰ পিছত ইয়াত নেক্সট অপশ্যনটো ক্লিক কৰি দিব। তাৰপিছত এই পেজটো খোল খাব। টাইপ অফ পোষ্ট এণ্ড কেটেগৰী অফ পোষ্ট ইয়াত 7টা কেটেগৰীত ভাগ কৰি দিয়া আছে। আপোনালোকে যিকেইটা হয় আপোনালোকৰ যেনেদৰে দিয়া আছে ইয়াত বেচেলৰ ডিগ্ৰীৰ কাৰণে ইয়াত বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ কোৰ্চ 6 মান্থৰ লাগে। এইটোত বেচেলৰ ডিগ্ৰী কম্পিউটাৰ চাৰ্টিফিকেট আৰু ষ্টেন'গ্ৰাফাৰ পোষ্টৰ কাৰণে। এইটো হৈছে লাইব্ৰেৰী ছায়েন্সৰ কাৰণে। এইটো হৈছে হাই ছেকেণ্ডেৰী পাছৰ কাৰণে আৰু এইটো হাই ছেকেণ্ডেৰী পাছ উইথ ছায়েন্স যিসকলৰ আছে। আৰু এইটো হৈছে মেট্ৰিক পাছ উইথ LMB লাইচেঞ্চ থাকিব লাগিব আপোনালোকৰ। যদি আপোনালোকে ভাবিছে যে ড্ৰাইভিঙত এপ্লাই কৰিব তেতিয়াহ'লে য়েছ দিব আৰু যদি নালাগে আপোনালোকৰ তেতিয়া ন'ট ক্লিক কৰি দিব। তাৰপিছত অলপ স্ক্ৰল কৰি আহিলে আপোনালোকে পাব ইয়াত এপ্লিকেশ্যন নেম পাই যাব আপোনালোকৰ যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছিলে। নেম অফ দ্য ফাদাৰ নেম, গাৰ্জিয়ান নেম, ডেট অফ বাৰ্থ ইয়াত আপোনালোকৰ মাকৰ নাম পাই যাব আৰু ইয়াত এক্সচেঞ্জ নাম্বাৰটো থাকিব। আৰু যদি কোনোবা বিয়া হোৱা আছিলে তেতিয়াহ'লে ইয়াত আপোনালোকৰ স্পাউজৰ নামটো দিব পাৰে। জেণ্ডাৰটো ইয়াত চিলেক্ট কৰিব মেল ফিমেল। এই কেটেগৰীটোত SC ST OBC কোনটো হয় এইটো দিব আপোনালোকে। পাৰ্চন উইথ ডিচেবিলিটিত ইয়াত আপোনালোকে য়েছ ন' দিব পাৰে। আৰু যদি কোনোবা এক্স ছাৰ্ভিচন আছে তেতিয়াহ'লে য়েছ দিব আৰু যদি কোনোবা নাই তেতিয়াহ'লে ন' দিব। নেশ্যনেলিটি ইণ্ডিয়ান থাকিব। ৰিলিজিয়নটো ইয়াত দিব, হিন্দু নে মুছলিম নে খ্ৰীষ্টান কোনটো হয় ইয়াত দিব। তাৰপিছত আপোনালোকে পাৰ্মানেণ্ট এড্ৰেছটো ইয়াত ফুলফিল কৰিব ভালকৈ। এড্ৰেছ 1, এড্ৰেছ 2, এড্ৰেছ 3 গোটেইখিনি ভালকৈ ফিল কৰি দিব। আৰু যদি আপোনালোকৰ প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ দুয়োটা ছেইম তেতিয়াহ'লে ইয়াত ৰাইট চিন ক্লিক কৰি দিব। ইয়াতে অলপ স্ক্ৰল কৰিলে আপুনি ইয়াত পাব এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিটেইলছকেইটা আপুনি ইয়াত ফিল কৰিব লাগিব। প্ৰথমটো যেনেকৈ আছে মেট্ৰিকৰ কাৰণে ইয়াত মাৰ্কছ কিমান পাইছে, টোটেল মাৰ্কছ কিমান পাইছে এইটো দিব। ইয়াত টোটেল মাৰ্কছ কিমান আছে আপোনাৰ পৰীক্ষাত কিমান হৈছিলে, কিমান মাৰ্কৰ পৰীক্ষা হৈছিলে, ইয়াত পাৰ্চেণ্টেজ দিব, ইয়াৰ পাছিং দিব, কোনটো বছৰত মেট্ৰিক পাছ কৰিছে, ৰোল নাম্বাৰটো দিব আৰু নেম অফ দ্য স্কুল বা ইনষ্টিটিউট আৰু নেম অফ দ্য বৰ্ডৰ নামটো ইয়াত লিখি দিব। ছেবা যিকোনো তলত ছেবা আছে বা CBSE আছে ইয়াত CBSE দি দিব। ঠিক তেনেদৰে ইয়াত হাই ছেকেণ্ডেৰীৰ কাৰণে আপোনালোকে চিলেক্ট কৰিব ষ্ট্ৰীমটো ছায়েন্স, আৰ্টছ নে কমাৰ্চ। তাৰপিছত বাকীকেইটাকে ছেইম গোটেইকেইটা আগৰ দৰেই মেট্ৰিকৰ দৰে দিব, চিলেক্ট কৰি দিব। গ্ৰেজুৱেশ্যনতো ছেইম চিলেক্ট কৰিবা আৰ্টছ, ছায়েন্স, কমাৰ্চ। গ্ৰেজুৱেশ্যন কম্পিউটাৰ যিসকলে কম্পিউটাৰ আছে সিহঁতৰ 6 মান্থ নে 1 year নে 2 years আছে। আৰু যদি কোনোবাই ডিগ্ৰী ইন কম্পিউটাৰ ছায়েন্স এইটো ডিগ্ৰী হয়, ডিগ্ৰী যিহেতু কৰিছে সিহঁতে ফিল কৰিব ইয়াতে। ইয়াৰ বাহিৰত যদি আপোনালোকৰ কোনো হায়াৰ কোৱালিফিকেশ্যন থাকে তেতিয়াহ'লে ইয়াত আপোনালোকে ফিল কৰিব পাৰে। আৰু যিসকলে ড্ৰাইভিং পষ্টৰ কাৰণে এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকে ড্ৰাইভিং লাইচেন্সৰ ইছ্যু ডেট, এক্সপায়াৰী ডেট, RTO সমূহ ফিল কৰি দিব। তাৰ তলতে আপোনালোকে পাব ফটো আপলোড কৰা আৰু ছিগনেচাৰ আপলোড কৰা অপশ্যনকেইটা। ফটোৰ চাইজটো 35 KBৰ ওপৰত হ'ব নোৱাৰিব, আপোনালোকে কেমত থাকিব 35 তলত হ'ব লাগিব। লগতে ফটোৰ উচ্চতাটো আপোনালোকে 250 পৰা 320 ভিতৰত হ'ব লাগিব আৰু ৱেটটো 150 পৰা 220 ভিতৰত হ'ব লাগিব। আৰু ছিগনেচাৰৰ কাৰণে 30 KB ভিতৰত হ'ব লাগিব ছিগনেচাৰটো আৰু 160 পৰা 180 ভিতৰত হাইটটো হ'ব লাগিব আৰু বহলটো হ'ব লাগিব 150 ভিতৰত 150 220 ভিতৰত। তাৰপিছত আপোনালোকে ইয়াত আপোনালোকৰ পাছৱাৰ্ডটো ভৰাই দিব, আকৌ ৰিটাইপ কৰিব। ইয়াত এবাৰ দিয়াৰ পিছত আকৌ ইয়াত ৰিটাইপ কৰিব। আপোনালোকে পাছৱাৰ্ডটো নোট ডাউন কৰি ৰাখিব, কিন্তু কেতিয়াবা যদি মোবাইলত মেছেজটো নাহে তেতিয়াহ'লে আপোনালোকে পাছৱাৰ্ডটো পাহৰি যাব পাৰে। এই গোটেইকেইটা ফিল কৰাৰ পিছত আপোনালোকে ইয়াত ডিক্লেৰেশ্যনত ক্লিক কৰিব লাগিব, দুটা ক্লিক কৰিব লাগিব। তাৰপিছত ক্লিক কৰাৰ পিছত আপোনালোকে প্ৰিভিউ টু ভেৰিফাই ইয়াত ক্লিক কৰিব, কিয়নো ছাবমিট কৰাৰ পিছত আপোনালোকে কাৰেকশ্যন অপশ্যনটো নাপায় ইয়াত। চ'
প্ৰিভিউ টু ভেৰিফাই অপশ্যনটো ক্লিক কৰি আপুনি ফিল কৰা ডিটেইলছখিনি ইয়াত পাই যাব। অলপ স্ক্ৰল কৰি আহিলে আপোনালোকৰ পাৰ্চনেল ইনফৰমেশ্যনখিনি গোটেইখিনি ইয়াত আহি যাব। ইয়াতো আপোনালোকে ভালকৈ চাই ল'ব এড্ৰেছবিলাক, নেমবিলাক, জেণ্ডাৰ, ফাদাৰ নেম, মাদাৰ নেম, এপ্লিকেশ্যন ডেট অফ বাৰ্থ, এইবিলাক আপোনালোকে ভালকৈ চেক কৰি ল'ব। আপোনালোকে প্ৰিফাৰেঞ্চ দিয়া চেণ্টাৰসমূহ ইয়াত পাই যাব। মুঠৰ ওপৰত গোটেইখিনি আপোনালোকে ইয়াত ভালকৈ ডিটেইলছসমূহ চাব, ড্ৰাইভিং লাইচেঞ্চ ডিটেইলছসমূহ। তাৰপিছত গোটেইখিনি চোৱাৰ পিছত এই অ'কে অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। তাৰপিছত আপোনালোকে এটা পপ আপ পাব। ইয়াত লিখা থাকিব আৰ ইউ চিয়'ৰ ইউ ৱান্ট টু ছাবমিট দ্য ফৰ্ম, অ'কে ইয়াক কেঞ্চেল। যদি আপোনালোকৰ কিবা কাৰেকশ্যন কৰিব আছে তেতিয়াহ'লে কৰি ল'ব লাগিব, কিন্তু ছাবমিট কৰাৰ পিছত কাৰেকশ্যন কৰিব নোৱাৰে। যদি ফিল কৰা আপোনাৰ গোটেই ঠিকেই আছে তেতিয়াহ'লে অ'কে অপশ্যনটোত ক্লিক কৰি দিব। অ'কেত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ একনলেজমেণ্টখন পাই যাব। এই একনলেজমেণ্টটো আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ, এপ্লিকেণ্ট নেম, ফাদাৰ নেম, মাদাৰ নেম, ডেট অফ বাৰ্থ, মোবাইল নাম্বাৰ, ইমেইল আইডি, কেটেগৰী, এই গোটেইখিনি ইয়াত থাকিব। এই পেজটো আপোনালোকে স্ক্ৰীনশ্বট মাৰি থৈ দিব, নহ'লে ডাউনলোড কৰি PDF আকাৰত থৈ দিব পাৰে। এইদৰে অতি সহজতে আপোনালোকে মোবাইলতে এপ্লাইটো কৰিব পাৰিব। থেংক ইউ ফৰ ৱাচিং।